নতুন ঠিকনা দিলে অসমত। মই বহি দিম দেউতা, মাইনা মিলাই থৈছো। অগ্নিকাণ্ডত ভস্মীভূত হোৱা চক বজাৰৰ পুনৰ নিৰ্মাণৰ কাম, তাৰ লগতে 1000 লোক বহিব পৰা আধুনিক প্ৰেক্ষাগৃহ, বৰপুখুৰীৰ সৌন্দৰ্যবৰ্ধন আৰু হজৰাপাৰৰ ৱাটছ টাৱাৰকে আদি কৰি প্ৰায় 100 কোটি টকাৰ আঁচনিৰ কাম আজি আমি আৰম্ভ কৰিছোঁ। অসম চৰকাৰৰ নগৰ আৰু গৃহ নিৰ্মাণ উদ্যোগ বিভাগৰ উদ্যোগত এই কামবিলাক হ'বগৈ আৰু এই গোটেই কামবিলাক যোৱা বছৰ জুন মাহত জিলা উপায়ুক্তৰ আৰু কেবিনেট বৈঠকৰ সময়ত আমি ঘোষণা কৰিছিলোঁ। আজি গোটেইবোৰ কাম আমি ধৰাতলত নমাবলৈ সক্ষম হৈছোঁ। তাৰোপৰি 14 এপ্ৰিল আৰু 13 এপ্ৰিলত গুৱাহাটীত বহাগ আমাৰ বাপতিঘাঁহোন বিহু প্ৰদৰ্শন কৰি অসমলৈ গৌৰৱৰ খ্যাতি নমাই অনা বিহুৱা আৰু বিহুৱতীসকলকো আজি আমি সন্মান জনালোঁ, তেওঁলোকক সন্মান পত্ৰও আগবঢ়ালোঁ, লগতে 25,000 টকাৰ আৰ্থিক সাহায্য বা মাননীয় তেখেতসকললৈ আমি আগবঢ়ালোঁ। আজি গোটেই দিনটো খুব ভাল দিন, স্মৰণীয় দিন। মই সকলোকে ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ।